নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল প্ৰিয়ংকা দেৱীৰ অন্য এটি ভিডিঅ'লৈ আজি আলোচনা কৰিম তৃতীয় শ্ৰেণীৰ নতুন বিজ্ঞানৰ প্ৰাণীৰ পৰা পোৱা বস্তু নামৰ পাৰটিৰ প্ৰশ্ন উত্তৰসমূহ পাৰটিৰ প্ৰশ্ন হ'লে এক নম্বৰতে আছে মানুহে আন প্ৰাণীৰ পৰা কি কি খোৱা বস্তু পায় ইয়াৰে উত্তৰ হ'ব মানুহে আন প্ৰাণীৰ পৰা গাখীৰ দৈ মাখন ক্ৰীম কণী মাংস মৌ আদি পায় দুই নম্বৰৰ কথা আছে পশুপালন কি ইয়াৰে উত্তৰ হ'ব মানুহে কুকুৰ গৰু ছাগলী ঘোঁৰা গাধ আদি প্ৰাণী পোহে বা প্ৰতিপালন কৰে এইদৰে প্ৰাণী পোহাকৈ পশুপালন বোলে হ পশুপালনত কি কি বিষয়ত মন দিব লাগে ইয়াৰে উত্তৰ হ'ব পশুপালন কৰোঁতে প্ৰাণীবোৰক ভালদৰে খাবলৈ দিব লাগে চাফ চিকুণকৈ ৰাখিব লাগে যতন নল'লে প্ৰাণীবোৰৰ বেমাৰ হ'ব পাৰে বেমাৰ হ'লে চিকিৎসকৰ হুটুৱাই পৰীক্ষা কৰাব লাগে পশুপালন কৰোঁতে এই সকলোবোৰ বিষয় বিষয়ত মন দিব লাগে তিনি নম্বৰক কওক চামৰা ক'ৰ পৰা তৈয়াৰ কৰা হয় ইয়াৰে উত্তৰ হ'ব গৰু ম'হৰ ছালৰ পৰা চামৰা তৈয়াৰ কৰা হয় খন খুটা কৰ পৰা হয় ইয়াৰে উত্তৰ হ'ব ভেৰা ছাগলীৰ নোমৰ পৰা ঊনখুটা পোৱা যায় গ এৰি মুগা পাত খুটা কৰ পৰা হয় ইয়াৰে উত্তৰ হ'ব এৰী মুগা পাট খুটা পলুৰ পৰা হয় ঘ কুকুৰে বস্তু কেনেদৰে চিনি পায় ইয়াৰ উত্তৰ হ'ব কুকুৰৰ গোন্ধ পোৱা শক্তি বহুত বেছি গোন্ধ পোৱা শক্তি বেছি বাবেই গোন্ধৰ সহায়ত কুকুৰে বস্তু বা আন প্ৰাণী সহজে চিনি পায় চাৰি নম্বৰ কোনবোৰ প্ৰাণীয়ে আৱৰ্জনা আঁতৰায় ইয়াৰে উত্তৰ হ'ব কাউৰী শগুন শিয়াল কুকুৰ আদি প্ৰাণীবোৰে আৱৰ্জনা খাই পৰিষ্কাৰ কৰে পাঁচ নম্বৰ ক্ষুদ্ৰ উত্তৰটোত ৰাইটচিন দিয়া ক গাখীৰ পুষ্টিকৰ আহাৰ হয় নহয় ইয়াৰে উত্তৰ হ'ব হয় সূগা সূতা কিছুমান পখিলাৰ পৰা হয় নহয় ইয়াৰে উত্তৰ হ'ব হয় ঘে প্ৰাণীৰ বহু বেমাৰ ভাল কৰিব পাৰে নোৱাৰে ইয়াৰে উত্তৰ হ'ব পাৰে ঘ বনৰীয়া জীৱ জন্তু মানুহে ৰক্ষা কৰিব লাগিব নালাগে ইয়াৰে উত্তৰ হ'ব লাগিব ইঙ উদ্ভিদ নাথাকিলে সকলো প্ৰাণীৰে বিপদ হ'ব নহ'ব ইয়াৰে উত্তৰ হ'ব হ'ব ধন্যবাদ